এইটো সোৱাদত যদি কণী বনাই খোৱা নাই নহয় এদিন বনাই খাব ভাতৰ লগত হওক ৰুটিৰ লগত হওক পৰঠাৰ লগত হওক পোলাও লগত হওক যিহৰ লগত হ'লেও নহয় এনেকুৱা সোৱাদ লাগে খাই মানে বাৰু এবাৰ খাব খালি আমাৰ মা এচাটো খুব ফেভৰেট এয়া কণীকেইটা বইল হ'ব দিলোঁ বাপেক জীয়েকৰ কাৰণে বনাইছোঁ যেতিয়া মই বনাই থাকোঁ তিল লৈছোঁ ধনিয়া লৈছোঁ গোটা জিৰা জালুক জলকীয়া নহৰু এইখিনি ধনিয়া আৰু তিল সমান সমান লৈছোঁ জিৰা কেইটামান লৈছোঁ এতিয়া অকণমান মানে ৰোষ্ট কৰি ল'ম সেয়া আৰু আলু কণী বইল হ'ব দিলোঁ কণী আগতে বইল কৰি থৈ আলুকেইটা বইল হ'ব দিলোঁ এইখিনি একদম কম ষ্টিমত ভালকৈ ৰোষ্ট হ'ব দিছোঁ তিলখিনি কাৰণ বেছি সময় নালাগে একেলগে দিছোঁ যেতিয়া সিমানখিনি আৰু জলকীয়াকেইটাও অলপ সেমি এয়া চাক অলপ ঢিলা ঢিলা হৈছে হৈ গ'ল এতিয়া মিক্সিত দিয়া নাই মই এইটোতে খুন্দনাটোতে খুন্দি লওঁ অকণমান মছলা মিক্সিত দিলেও বৰ দিগদাৰ মিক্সিত সেইটো ডাঙৰ হয় মোৰ আৰু এতিয়া ভালকৈ খুন্দি লওঁ এই এনেকুৱা খুন্দি লৈছোঁ মই পানী দিয়া নাই কিন্তু আলুকণী বইল হ'ব দিয়া এতিয়া কাটি লওঁ গৰম গৰম হৈ আছে কাৰণ দেৰিও হৈছে পতাপত আমাৰ চাই মানে কি অ' মা কিবা এটা টেষ্টি বনোৱা না খালি তাই টেষ্টি লাগে আৰু টেষ্টিনো কিমান বনাই থাকিম ন তাৰপিছত বহু কেইদিনমানৰ হ'ল মই এইটো বনোৱা নাই তাই পাহৰি যায় মানে যি কি খাইছে অকণমান নিমখ দিলোঁ নিমখ দি কৰ্ণফ্ল'ৰ সেই অলপ দেৰি দেৰিকৈ বনাই থাকিলে তাই খুব ভাল আৰু দিবৰ কাৰণে পাহৰি যায় আগতে কি খালে অলপতে বনাই দি এনেকৈ কণীটো কিন্তু দুই টুকুৰে কৰিছোঁ এইটো কাটি ল'ব কণীটো গোটাকে বনাব পাৰে বাৰু কিন্তু গোটাকেতো ইমান টেষ্টটো নাহে সেইটো কাটি লওঁ গোটেইখিনি কিন্তু অকণমান কৰ্ণফ্লৰ সেইকাৰণে সানি দিছোঁ যাতে লাগি নাযায় ভাজি লৈছে যে এই আছে কি ধুনীয়াকৈ আৰু এখন কেৰাহীখনো ভাল অৱশ্যে লাগিও নাযায় কিন্তু অকণমান কৰ্ণফ্ল'ৰ দি দিলে মানে ভাল হয় ধুনীয়া ধুনীয়াকৈ মানে এটা এটা হৈ থাকে আলুখিনিও বইলেই হৈ গৈছে মোৰ বেছি মই নাভাজোঁ অকণমান মানে খালী ভাজি ল'ম আৰু তেলত তেল অকণমান দি পেলাই অকণমান কঢ়া কাঢ়াকৈ ভাজি ল'ম হৈ গ'ল নমাই থৈ দিলোঁ সেইখিনি পিঁয়াজ কাটি লৈছোঁ এটা মজলীয়া আকাৰৰ পিঁয়াজ এটা তেল অকণমান দি তাতে পিঁয়াজখিনি ভাজি লৈছোঁ পিঁয়াজখিনি অকণমান ৰঙাকৈ ভাজি ল'ম কাঢ়া হোৱাকৈ ভাজি ল'ম এতিয়া নিমখ আৰু হালধিয়ে দিছোঁ ইয়াতে পিঁয়াজখিনি অলপ ভজা হোৱাৰ পিছত ষ্টিমটো ফুলকৈ ৰাখিছোঁ তাৰপিছত এই যে খুন্দি থৈছিলোঁ থেতালি থোৱা মছলাখিনি তাতে দি দিছোঁ বিৰাট ধুনীয়া গোন্ধ এটা ওলাই ইমান ভাল লাগে খাই অকণমান পানী দিছোঁ বেছি পানী নহয় কিন্তু অকণমান পানী দিব লাগিব ভালকৈ অলপ সময় ভাজি লোৱাৰ পিছত তাৰপিছত গোটেইখিনি একেলগে দি কণী চণীখিনি একেলগে দি দিম আৰু অলপ তাৰপিছত কিন্তু ষ্টিমটো অকণমান কমাম ঢাকন দি থৈ দিম এতিয়া লৰাই চৰাই ভালকৈ এতিয়া ষ্টিমটো কমাই থৈ দিছোঁ এতিয়া এই মছলাৰ সোৱাদত কণীখিনি বিৰাট সোৱাদ মানে বিৰাট সোৱাদ আহিব এতিয়া কিন্তু অকণমান সময় ঢাকন দি থ'ব লাগিব সেইকাৰণে পানীটো দিছোঁ এইটো পানীয়া জোল নহয় অলপ ড্ৰাই হৈ থাকে ইমান যে ভাল লাগে খাই বনাই নে আপোনালোকে আৰু আপোনালোকে কেনেকৈ বনায় মোক ক'ব না কাৰণ মই এটা জিকা ৰেচিপি দিছোঁৱেই আপোনালোকৰ আৰু এনেকুৱা অলপ ইউনিক ৰেচিপি যদি আপোনালোকে শ্বেয়াৰ কৰে তেতিয়াহ'লে মই সেই ৰেচিপিটো আপোনালোকৰ নামকৈয়ে মই দি দিম এয়াই আছিল আজিৰ ভিডিঅ' কাইলৈ আৰু এটা নতুন ৰেচিপি লৈ আহিম আজিলৈ বাই বাই